নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেলটোলৈ অহাৰ বাবে ধন্যবাদ জনাইছোঁ। আজি মই বনাবলৈ ওলাইছোঁ আটাৰ নান ৰুটি। গোটেই দিন তোলাৰ দৰে নৰম থাকিব এই নান ৰুটিটো। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কৰিব আৰু যদি নতুনবাৰলৈকে মোৰ চেনেলত আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষত থকা বেল আইকনটো দবাই দিব। এতিয়া মই ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। এয়া লৈছোঁ 2 কাপ আটা দিলোঁ, 1 কাপ 2 কাপ আটা ল'লোঁ। এতিয়া আটাখিনি ভালকৈ চালি ল'লোঁ। এয়া আমাৰ আটাখিনি চালা হৈ গ'ল। ইয়াতে ল'লোঁ চেনি 1 চামুচ, নিমখ 1/2 চামুচ আৰু ড্ৰাই ইষ্ট 1 চামুচ। গোটেইখিনি এতিয়া আটাত মিক্স কৰি ল'ম। ৰিফাইন অইল 2 চামুচমান হ'ব। এতিয়া গোটেইখিনি ভালকৈ হাতেৰে মিক্স কৰি ল'ম। গোটেইফালে যাতে ধুনীয়াকৈ মিক্স হৈ যায় এনেকৈ মাখি থাকিব লাগিব। এতিয়া আমাৰ এইখিনি মাখা হৈ গ'ল। এতিয়া দিম ইয়াতে পানী অলপ অলপকৈ দি মুঠি থাকিব লাগিব। এনেকৈ অলপ অলপকৈ দিম আৰু মুঠি থাকিম যাতে আমাৰ পানী বেছি হৈ নাযায়। এয়া ৰেডি হৈ গৈছে ড'টো। এতিয়া এটা পেপাৰ লৈছোঁ, পেপাৰেৰে ঢাকি থৈছোঁ আৰু এইটো ঢাকনিৰে ঢাকি থলোঁ যাতে ভাপ ওলাই যাব নোৱাৰে। এনেকৈ এতিয়া আমি 1 ঘণ্টামান ৰাখিলোঁ। এতিয়া চাইছোঁ। এতিয়া আৰু অলপ মুঠিব লাগিব। এয়া মুঠি আছোঁ। এতিয়া মই ইয়াৰ পৰা গোল গোল লাৰু বনাই ল'ম। এতিয়া গোল কৰি আছোঁ। যেনেকৈ ৰুটি বনাওঁ তেনেকৈয়ে গোল কৰিব লাগিব। এতিয়া অলপ শুকান আটা লগাই ল'ম। শুকান আটা দিলোঁ অলপ। এতিয়া বেলি ল'লোঁ। ৰুটিত যেনেকৈ পাতল কৰিব লাগে এইটো পাতল কৰিব নালাগে, অলপমান মোটা কৰি ৰাখিলে হ'ল। অলপমান মোটাকৈ ৰাখিব লাগিব। তেনেকৈ গোটেইখিনি কৰি ল'ম। এতিয়া কেৰাহীটো গৰম দিছোঁ। এয়া দিছোঁ মই ইয়াতে ৰুটিটো। 30 মিনিটৰ পিছে পিছে ওলোটাই থাকিব লাগিব। এতিয়া নান ৰুটিটো ফুলি উঠিব ধৰিছে। দেখিবলৈ পাইছে বহুত ধুনীয়াকৈ ফুলি উঠি আছে। কিমান ধুনীয়া হৈছে, খাবলৈ কিমান চফ্ট হয়। গোটেই দিন এনেকৈ নৰম হৈ থাকিব, নৰম নৰম খাবলৈ পাব। এয়া আমাৰ নান ৰুটি ৰেডি হৈ গ'ল। এয়া আৰু এটা দিলোঁ। এয়া দিছোঁ মই ঘি। ধুনীয়াকৈ ফুলি উঠি আছে। এয়া আমাৰ নান ৰুটি ৰেডি হৈ গ'ল। ভিডিঅ'টো চাই বাৰু কেনে পাইছে প্লিজ কমেণ্ট কৰি জনাব। আজিলৈ আহিছোঁ, পিছত আকৌ লগ পাম। বাই বাই।